মঙলদৈ দলগাঁও আৰক্ষী থানাত অঘটন দুজন আৰক্ষী বিষয়ক রিজার্ভ ক্লোজ এজনক নিলম্বন কৰা হৈছে দলগাঁও থানাৰ ওসি রাজীব বৰুৱা রিজার্ভ ক্লোজ দলগাঁও থানাৰ এসআই মানৱ শর্মাক তাৎক্ষণিকভাৱে নিলম্বন যানবাহন আৰক্ষীৰ এএসআই মৃত্যুঞ্জয় কলিতাকো রিজার্ভ ক্লোজ বেছিমানী আৰক্ষী চকীৰ এসআই অনিল সোনোৱালকো রিজার্ভ ক্লোজ কৰা হৈছে অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত বিভাগীয় শাস্তি প্ৰদান কৰা হৈছে এই সকল আৰক্ষী বিষয়ৰ বিৰুদ্ধে আমি জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ মঙলদৈ দলগাঁও আৰক্ষী থানাত এক অঘটন দুজন আৰক্ষী বিষয়াক রিজার্ভ ক্লোজ কৰা হৈছে এজনক নিলম্বন কৰা হৈছে এই সকল আৰক্ষী বিষয়া অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগ উত্থাপন হৈছে এইকেইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে আমি নাম জনাইছো একাধিক্ৰমে দলগাঁও থানাৰ ওসি রাজীব বৰুৱাক রিজার্ভ ক্লোজ দলগাঁও থানাৰ এসআই মানৱ শর্মাক তাৎক্ষণিকভাৱে নিলম্বন যানবাহন আৰক্ষীৰ এএসআই মৃত্যুঞ্জয় কলিতাক রিজার্ভ ক্লোজ আৰু বেছিমাৰী আৰক্ষী চকীৰ এসআই অনিল সোনোৱালকো রিজার্ভ ক্লোজ কৰা হৈছে অবৈধভাৱে আটাইকেইগৰাকীয়ে ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু যাৰ বাবে বিভাগীয়ভাৱে এই শাস্তি প্ৰদান কৰা হৈছে শিৱসাগৰত ফাইনেন্স